ইয়া কেবল আমাৰে কেবল ইয়া জয় নহয়, ইয়া আমাৰ অসমৰ জনসাধাৰণৰ জয়, অসমীয়া চিনেমাৰ জয়। মই প্ৰথমে আগতেও কৈছোঁ যে বন্ধু ছবি আহিব, ছবি যাব, কিন্তু বিচাৰোঁ কি অসমত অসমীয়া ছবি চোৱাৰ এটা পৰিৱেশ যাতে আমি গঢ়ি তুলিব পাৰোঁ। বন্ধুৱে এৰা নাই বন্ধুৰ এনাজৰি। নয়ন নিলিমৰ বন্ধুৱে 5 দিনত কৰিলে 1 কোটিৰ ব্যৱসায়। ই যেন অসমীয়া ছবি জগতলৈ এক নতুন যুগৰ সূচনা কৰিবলৈ গৈ আছে। 2018 চনত আৰম্ভ কৰা চিনেমাখন 2020 চনত মুক্তি দিয়াৰ কথা আছিল, যদিও কোভিডকালীন পৰিস্থিতিৰ বাবেহে বাতিল কৰিবলগীয়া হৈছিল। অশেষ কষ্টৰ ফলত 4 বছৰৰ অন্তত বন্ধুৱে ছবিগৃহত মুক্তি পালে 2022 চনৰ 4 নৱেম্বৰত। মুক্তিৰ পিছতে বন্ধুৱে পালে অসমীয়া দৰ্শকৰ ব্যাপক সঁহাৰি। অসমৰ ৰাইজে মৰমেৰে আঁকোৱালি ল'লে বন্ধুক। বন্ধুৱে মুক্তিৰ প্ৰথমটো দিনত ব্যৱসায় কৰিছিল 16,04,032 টকা, দ্বিতীয় দিনত 20,18,026 টকা, তৃতীয় দিনত 34,26,078 টকা। এনেদৰে বন্ধুৱে মুক্তিৰ পঞ্চমটো দিনত ব্যৱসায় কৰিলে 98,18,118 টকা। আগন্তুক অসমীয়া চিনেমাসমূহলৈ অসমবাসী ৰাইজৰ মৰম বিচাৰি নয়ন নিলিমৰ অনুৰোধ। অসমীয়া ছবি উদ্যোগৰ উন্নয়নৰ বাবে অসমবাসী ৰাইজে অসমীয়া চিনেমাসমূহক বন্ধুৰ দৰে আঁকোৱালি লোৱাৰ লগতে ভুলসমূহ আঙুলিয়াই দিব লাগিব বুলি নয়ন নিলিমে কয়। বন্ধুক অভূতপূৰ্ব সঁহাৰি দিয়াৰ বাবে নয়ন নিলিমে সকলোকে কৃতজ্ঞতা জনায়। অসমীয়া ছবি উদ্যোগৰ উন্নয়ন হ'লে ইয়াতে বহুত মানুহে কৰ্মসংস্থাপন পাব বুলিও তেওঁ কয়। অসমীয়া ছবি বন্ধুক এইটো পৰ্যায়লৈ লৈ অহাৰ ক্ষেত্ৰত সহায় কৰা বিভিন্ন বিদ্যালয় মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকল, ছাত্ৰ একতা সভা, অসমৰ বিভিন্ন ছাত্ৰ সংগঠনসমূহ আৰু তেওঁক দিহা পৰামৰ্শ আগবঢ়োৱা সংবাদ জগতৰ লগত জড়িত ব্যক্তিসকলৰ লগতে সৰ্বানন্দ সোণোৱালক